सो हे गाइज साउते साउते 10K सब्स कमप्लीट हो गल मोर हेतु भाभी खुला नासिल के मोर जस्ट यूट्यूबार हबले मन नासिल किन्तु लाहे लाहे हे फील तो आहिबल धरिस आपन लोगर कारणे मोर लगत बर्तमान आसे मोर थंबनेल मेकर केन्द्र एफाले मोर स्टूडेंट एगराकी देखिसे इयात मोर आसु बर्तमान भार्गव सांगमाय घरत हेया আমি আজি স্পেশাল কাম এটা মই যেহেতু জনাইছিলোঁ আপোনালোকক যে আজি 10K হোৱাৰ হেপিনেছত মই ৰোড চাইড যিখিনি ধৰক হোমলেছ মানুহ থাকে তেওঁলোকৰ লগত চেলিব্ৰেট কৰিম তেওঁলোকক কিবা এটা আমি নিজে বনাই পেলাই খুৱামগৈ আৰু সেই কথাটো জনাৰ পিছত ভাৰ্গৱ চাংমাই মোক নিজে ক'লে যে ছাৰ ময়ো কণ্ট্ৰিবিউট কৰিব বিচাৰিছোঁ তেনেকৈ দুই এজন ষ্টুডেণ্টে মোক হেল্প কৰিবলৈ ওলাই আহিলে নিজে চ' ভাল লাগিলে তেনেকৈ সেইটো কাৰণে তো আজি আমি ভাৰ্গৱ চাংমাইৰ ঘৰত আছোঁ ইয়াৰ মাকে কিবা কিবি বনাই আছে আমাৰ আমাৰ কাৰণে আৰু যাক আমি দিবলৈ যাম তেওঁলোকৰ কাৰণে অলপ পিছত আমি গৈ আছোঁ ওলাই পেলাই
কাইলে আকো আহিম দে বাইদ থাকিব ইয়াতে কাইলে আকো সো আমি এটা জায়গা দিতো আহিলো আৰু এটুকুৰা জায়গালে গৈ আছো আমাৰ টিটাপৰ ফালে তাত গৈ পেলাই আজি আমাৰ সেলিব্রেশনটো তাতে এন কৰিম যদি ভিডিওটো চাই আছে আপোনালোকে এটা কথা কওঁ যে মই আগতে যিটো লাষ্ট উইক যিকেইটা ভিডিও বনাইছিলোঁ সেইটো চাই বহুত ষ্টুডেণ্টছ ওলাই আহিছে এনেকৈ হেল্প কৰিবলৈ আপোনালোকে কোনোবাই যদি হেল্প কৰিব বিচাৰে বা ঘৰৰ পৰা ওলাবলৈ দিগদাৰ আপোনালোকে মোকে কণ্টেক্ট কৰক আপোনালোকৰ থ্ৰুৱেদি মই কামখিনি কৰি দিম এনেকৈ কাৰণ দেখিলে চাগে কেনেকৈ আছে কিছুমান মানুহ কি অৱস্থাত আছে মানুহখিনি খাবলৈ হয়তো কিমান যুঁজিব লাগে তেওঁলোক জীয়াই থাকিবলৈ চ' তেনেকুৱা মানুহক যদি এদিন কোনোবা চবে মিলি যদি আমি এদিন বা সপ্তাহত এদিন আমি কিবা এটা খুৱাব পাৰোঁ মইতো তেনেকৈ কণ্টিনিউ কৰি থাকিম তোমালোকে বা আপোনালোকে যদি কোনোবাই মোক হেল্প কৰিব বা কণ্ট্ৰিবিউট কৰিব বিচাৰে প্লিজ যোগাযোগ কৰিব মই অকলে যিমানখিনি পাৰোঁ আপোনালোকে হেল্প কৰিলে হয়তো তাতকৈ বেছি মানুহক অকণমান সহায় কৰিব পাৰিম সেয়াই কথাটো বলক আমি বাকী জেগাখিনিলৈ যাওঁ ধন্যবাদ।